নমস্কার শিক্ষার্থীসকল, আপোনালোক সকলোকে এই ভিডিওটিলৈ স্বাগতম জনাইছোঁ। মই জাহ্নবী দেৱী, সহকাৰী অধ্যাপিকা ৰাজনীতি বিজ্ঞান বিষয় কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়। আমি সকলোৱে জানো যে ৰাজনীতি বিজ্ঞানৰ আলোচনাৰ এক মূল বিষয়বস্তু হৈছে ৰাষ্ট্ৰ। এই ৰাষ্ট্ৰৰ উৎপত্তি সম্পৰ্কে বিভিন্ন তত্ত্বই আৰু বিভিন্ন পণ্ডিতে বিভিন্ন মতামত আগবঢ়াইছে। এই তত্ত্বসমূহৰ ভিতৰত এটা উল্লেখযোগ্য তত্ত্ব হৈছে সামাজিক চুক্তি তত্ত্ব। সামাজিক চুক্তি তত্ত্বই এইটো বিশ্বাস কৰে যে মানুহৰ মাজত সম্পাদিত হোৱা এক চুক্তিৰ ফলস্বৰূপে ৰাষ্ট্ৰৰ উৎপত্তি হৈছে। ৰাষ্ট্ৰৰ উৎপত্তিৰ আগতে মানুহে প্ৰাকৃতিক অৱস্থাত বসবাস কৰিছিল। এই প্ৰাকৃতিক অৱস্থাত কোনো ধৰণৰ কৰ্তৃত্ব বা কোনো ধৰণৰ অনুষ্ঠান নাছিল যিয়ে মানুহৰ মাজৰ সম্পৰ্ক তথা তেওঁলোকৰ আচাৰ ব্যৱহাৰ নিয়ন্ত্ৰণ অথবা পৰিচালনা কৰিছিল। এনেধৰণৰ পৰিস্থিতিৰ পৰা মুক্তি পাবৰ বাবে মানুহে স্বইচ্ছাই তেওঁলোকৰ মাজত এক চুক্তি সম্পাদন কৰিছিল, আৰু এই চুক্তিৰ ফলস্বৰূপেই ৰাষ্ট্ৰৰ উৎপত্তি হৈছে বুলি সামাজিক চুক্তি তত্ত্বই মত পোষণ কৰিছে। সামাজিক চুক্তি তত্ত্বটো তিনিজন চিন্তাবিদৰ সৈতে জড়িত। সেইকেইগৰাকী হ'ল থমাস হবছ, জন লক আৰু জাজেক ৰুছো। ইয়াৰে আগৰ ভিডিঅ' দুটাত আমি থমাস হবছ আৰু জন লকৰ সামাজিক চুক্তি তত্ত্বৰ বিষয়ে আলোচনা কৰিছোঁ। গতিকে এই ভিডিঅ'টোত আমি জাজেক ৰুছোৰ সামাজিক চুক্তিৰ বিষয়ে আলোচনা কৰিম। ৰুছো এগৰাকী ফৰাচী দাৰ্শনিক আছিল। তেওঁৰ বিখ্যাত গ্ৰন্থ দ্য ছ'চিয়েল কণ্ট্ৰেক্টৰ জৰিয়তে সামাজিক চুক্তি তত্ত্বটোৰ বিশ্লেষণ আগবঢ়াইছে। ৰুছোৱেও এইটো মত পোষণ কৰে যে ৰাষ্ট্ৰৰ উৎপত্তিৰ আগতে মানুহে প্ৰাকৃতিক অৱস্থাত বসবাস কৰিছিল। প্ৰাকৃতিক অৱস্থাৰ বিষয়ে ব্যাখ্যা কৰিবলৈ যাওঁতে ৰুছোৱে কৈছে যে প্ৰাকৃতিক অৱস্থাত মানুহৰ মাজত শান্তিয়ে বিৰাজ কৰিছিল। মানুহৰ মাজত কোনো ধৰণৰ প্ৰতিযোগিতা অথবা কোনো ধৰণৰ সংঘাতৰ অৱকাশ নাছিল এই প্ৰাকৃতিক অৱস্থাত। প্ৰাকৃতিক অৱস্থাত মানুহে অসীম স্বাধীনতা উপভোগ কৰিছিল। সকলো ক্ষেত্ৰতে মানুহৰ মাজত সমতাই বিৰাজ কৰিছিল। ৰুছোৱে এইটো কথাও উল্লেখ কৰিছে যে প্ৰথম পৰ্যায়ত প্ৰাকৃতিক অৱস্থাত ব্যক্তিগত সম্পত্তি বা প্ৰাইভেট প্ৰপাৰ্টি বুলি কোনো ধৰণৰ কনচেপ্ট নাছিল। গতিকে মানুহৰ মাজত কোনো ধৰণৰ দ্বন্দ্ব বা কোনো ধৰণৰ সংঘাতৰ সৃষ্টি হোৱা নাছিল। আকৌ ৰুছোৱে এইটোও উল্লেখ কৰিছে যে প্ৰাকৃতিক অৱস্থাত মানুহে ভুল শুদ্ধৰ কোনো ধৰণৰ বিচাৰ কৰিব পৰা নাছিল। ৰুছোৱে এইটো কথা উল্লেখ কৰিছে যে সময় অতিবাহিত হোৱাৰ লগে লগে মানুহৰ মাজত ব্যক্তিগত সম্পত্তিৰ এই ধাৰণাটোৱে উদ্ভৱ হৈছিল। এই ব্যক্তিগত সম্পত্তিৰ ধাৰণাটোৰ উদ্ভৱ হোৱাৰ লগে লগে মানুহৰ মাজত সংঘাতৰ সৃষ্টি হৈছিল। মানুহে ব্যক্তিগত সম্পত্তি আহৰণৰ বাবে ইজনে সিজনৰ লগত সংঘাতত লিপ্ত হৈছিল আৰু পৰস্পৰে পৰস্পৰক ঘৃণা কৰিবলৈ লৈছিল। গতিকে এই ব্যক্তিগত সম্পত্তিৰ উত্থানৰ লগে লগে প্ৰাকৃতিক অৱস্থাটো মানুহৰ মাজত সংঘাত, প্ৰতিযোগিতা, ঘৃণা আদিৰ উদ্ভৱ হৈছিল। এনেকুৱা ধৰণৰ পৰিস্থিতিৰ পৰা মুক্ত পাবৰ বাবেই মানুহে তেওঁলোকৰ মাজতে এক চুক্তি সম্পাদন কৰিছিল। এই চুক্তিয়ে প্ৰাকৃতিক অৱস্থাত এক নাগৰিক সমাজৰ গঠনত সহায় কৰিছিল। ৰুছোৱে এইটো কথা কৈছে যে প্ৰাকৃতিক অৱস্থাত মানুহৰ মাজত যি চুক্তি সম্পাদিত হৈছিল তাৰ ফলস্বৰূপে মানুহে তেওঁলোকৰ মাজতে তেওঁলোকৰ অধিকাৰসমূহ সমৰ্পণ কৰিছিল। ইয়াত কোনো ধৰণৰ সৰ্বোচ্চ ব্যক্তি বা ব্যক্তিগতৰ কথা ৰুছোৱে উল্লেখ কৰা নাই। কমিউনিটি বা সম্প্ৰদায়ৰ মাজতে এই সাৰ্বভৌম ক্ষমতা আছিল, অৰ্থাৎ জনসাধাৰণ নিজেই সাৰ্বভৌম ক্ষমতাৰ উৎস আছিল, আৰু জনসাধাৰণৰ এই সাৰ্বভৌম ক্ষমতা আছিল অপৰিসীম আৰু অবিভাজ্য। অৰ্থাৎ ৰুছোৱে তেওঁৰ সামাজিক চুক্তিৰ জৰিয়তে জনসাৰ্বভৌমত্বৰ কথা উল্লেখ কৰিছে। ৰুছোৱে যেতিয়া এই সামাজিক চুক্তি তত্ত্বটোৰ বিষয়ে আলোচনা কৰিছে, তেওঁৰ সাধাৰণ ইচ্ছা অৰ্থাৎ জেনেৰেল উইল এই তত্ত্বটোও আগবঢ়াইছে। ৰুছোৱে সাধাৰণ ইচ্ছা বা জেনেৰেল উইলৰ জৰিয়তে জনসাধাৰণৰ সাৰ্বভৌমত্বৰ কথা সূচাইছে। অৰ্থাৎ আমি বৰ্তমান সময়ত গণতান্ত্ৰিক ৰাষ্ট্ৰত যি জনসাৰ্বভৌমত্বৰ কথা দেখিবলৈ পাওঁ, সেই বিষয়ে ৰুছোৱে সেই তেতিয়াই উল্লেখ কৰিছিল। ৰুছোৰ মতে যিকোনো এখন ৰাষ্ট্ৰত সাৰ্বভৌম ক্ষমতাৰ গৰাকী হৈছে সেই ৰাষ্ট্ৰৰ জনসাধাৰণ। অৰ্থাৎ ৰুছোৰ মতে সংখ্যাগৰিষ্ঠতাৰ ইচ্ছা বা সংখ্যাগৰিষ্ঠতাৰ যি মতামত সেয়াই সাধাৰণ ইচ্ছাৰ জৰিয়তে প্ৰকাশিত হয়। ৰুছোৱে তেওঁ নিজৰ সামাজিক চুক্তি তত্ত্বটোৰ জৰিয়তে
এই জনসার্বভৌমত্বৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে আৰু কৈছে যে এখন ৰাষ্ট্ৰত জনসাধাৰণেই হৈছে সৰ্বোচ্চ কৰ্তৃত্বৰ অধিকাৰী, জনসাধাৰণেই হৈছে সকলো ক্ষমতাৰ উৎস আৰু এই জনসাধাৰণৰ ইচ্ছাক বা সংখ্যাগৰিষ্ঠতাৰ ইচ্ছাক অমান্য কৰি কোনো এক কৰ্তৃপক্ষই চৰকাৰ গঠন কৰিব নোৱাৰে। ৰুছুৰ এই সামাজিক চুক্তি তত্ত্বটোও বিভিন্ন সমালোচকে সমালোচনা কৰিছে। তেওঁলোকে কৈছে যে এই সামাজিক চুক্তি তত্ত্বৰ কোনো ঐতিহাসিক ভিত্তি নাই, অৰ্থাৎ তেওঁলোকে এইটো মন্তব্য আগবঢ়াইছে যে ইতিহাসত এনে কোনো তথ্য নাই বা এনে কোনো প্ৰমাণ নাই যিয়ে এইটো প্ৰমাণিত কৰে যে এক মানুহৰ মাজত সম্পাদিত হোৱা চুক্তিৰ ফলস্বৰূপে ৰাষ্ট্ৰৰ উৎপত্তি হৈছে। দ্বিতীয়তে, ক্ৰমবিকাশমূলক তত্ত্বৰ সমৰ্থকসকলেও এই সামাজিক চুক্তি তত্ত্বটো সমালোচনা কৰি কৈছে যে ৰাষ্ট্ৰ কেতিয়াও এক কৃত্ৰিম অনুষ্ঠান নহয়, ই হৈছে এক ক্ৰমবিকাশৰ ফল আৰু সমাজৰ বা সময়ৰ ক্ৰমবিকাশৰ লগে লগেও ৰাষ্ট্ৰৰ উৎপত্তি হৈছে আৰু ইয়াৰ লগতে ৰাষ্ট্ৰৰো এক ক্ৰমবিকাশমূলক চৰিত্ৰ আছে। দ্বিতীয়তে, এই সমালোচকসকলে জন লকৰ প্ৰাকৃতিক অৱস্থাত মানুহৰ চৰিত্ৰ বা প্ৰাকৃতিক অৱস্থা সম্পৰ্কে ৰুছুৱে আৰু জন লকে যি ব্যাখ্যা আগবঢ়াইছে সেয়া সমালোচনা কৰিছে। জন লক আৰু ৰুছুৱে প্ৰাকৃতিক অৱস্থাত মানুহৰ চৰিত্ৰ সম্পৰ্কে এখন সকাৰাত্মক বা পজিটিভ পিকচাৰ এখন দাঙি ধৰিছে। তেওঁলোকে কৈছে যে প্ৰাকৃতিক অৱস্থাত মানুহৰ চৰিত্ৰ অতি সকাৰাত্মক আছিল, অৰ্থাৎ মানুহৰ মাজত সকলো ধৰণৰ পজিটিভ বা সকাৰাত্মক গুণেই প্ৰাকৃতিক অৱস্থাত পৰিলক্ষিত হৈছিল। কিন্তু সমালোচকসকলে এইটো মত পোষণ কৰে যে মানুহৰ মাজত প্ৰাকৃতিক অৱস্থাত বিশেষকৈ সকাৰাত্মক গুণসমূহৰ লগতে নকাৰাত্মক গুণসমূহৰো অৱস্থিতি আছিল, কিন্তু এই নকাৰাত্মক গুণসমূহ ৰুছুৱে একেবাৰে অৱজ্ঞা কৰিছে আৰু তেওঁ কৈছে যে প্ৰাকৃতিক অৱস্থাত মানুহৰ চৰিত্ৰ সম্পূৰ্ণৰূপে সকাৰাত্মক আছিল। সমালোচকসকলে এইটোও কৈছে যে ৰুছুৱে এইটো মত প্ৰকাশ কৰিছে যে প্ৰাকৃতিক অৱস্থাত সকলো ক্ষেত্ৰতে মানুহৰ মাজত সমতা আছিল, কিন্তু সমালোচকসকলে এই ধাৰণাটো সমালোচনা কৰি কৈছে যে প্ৰাকৃতিক অৱস্থাত সকলো ক্ষেত্ৰতে মানুহৰ মাজত সমতা নাছিল। সমতাৰ লগতে অসমতাও প্ৰাকৃতিক অৱস্থাৰ এক উল্লেখযোগ্য বৈশিষ্ট্য বুলি সমালোচকসকলে মত প্ৰকাশ কৰিছে। যদিও সমালোচকসকলে সামাজিক চুক্তি তত্ত্বটো বিভিন্ন ধৰণে সমালোচনা কৰিছে, তথাপিতো ৰাষ্ট্ৰৰ উৎপত্তি বিশ্লেষণ কৰাত এই সামাজিক চুক্তি তত্ত্বৰ অৱদান সকলোৱে নুই কৰিব নোৱাৰে। বিভিন্ন সমালোচনা আছে যদিও এই সামাজিক চুক্তিয়ে এইটো স্থাপন কৰিছে যে ৰাষ্ট্ৰ এখন সদায় মানুহৰ মাজত হোৱা চুক্তিৰ ফলস্বৰূপেহে সৃষ্টি হয়, অৰ্থাৎ কোনো কৰ্তৃত্বই বা কোনো ভগৱানে ৰাষ্ট্ৰ এখন মানুহৰ ওপৰত জাপি দিব নোৱাৰে। মানুহৰ নিজৰ মাজত সৃষ্টি হোৱা ৰাজনৈতিক চেতনাৰ ফলস্বৰূপেহে ৰাষ্ট্ৰ এখনৰ সৃষ্টি হৈছে। ইয়াৰ দ্বাৰা সামাজিক চুক্তি তত্ত্বই এইটো স্থাপন কৰিব বিচাৰে যে ৰাষ্ট্ৰ এখনৰ এক অবিচ্ছেদ্য অংগ হৈছে মানুহ, জনসাধাৰণ। এই জনসাধাৰণক বাদ দি কোনো এখন ৰাষ্ট্ৰ কেতিয়াও সৃষ্টি হ'ব নোৱাৰে। ধন্যবাদ।